দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি এছটিএফৰ জালত আইআইটি গুৱাহাটীৰ আন এজন ছাত্ৰ তৌসিফ আলী ফাৰুকীৰ সহযোগী সোহাইল উৰ ৰহমানক জেৰা চলাই থকা হৈছে মুখ্যমন্ত্ৰী ঘোষণাৰ পাছতে আইআইটি গুৱাহাটীৰ এছটিএফৰ মাৰাথন অভিযান আইআইটি গুৱাহাটীৰ লোহিত হোষ্টেলৰ আবাসী হৈছে ছাত্ৰজন সোহাইল উৰ ৰহমানৰ ঘৰ হৈছে জম্মুত হোষ্টেলৰ ভিতৰতে আৰক্ষীৰ শীৰ্ষ বিষয়াই জেৰা চলাই আছে সোহাইলক আইএছআইছৰ যুৱসূত্ৰ বিচাৰি আইআইটি গুৱাহাটীত মাৰাথন অভিযান এছটিএফৰ আইএছএস সন্ত্রাসবাদী গ্রেপ্তার পিছত চাঞ্চল্যের মাজতে এবার আইএসএস সমর্থন করে আইআইটি গুৱাহাটীৰ ছাত্র জালত পৰিছে তৌসিফ আলী ফারুকীক গ্রেপ্তার করা হয়েছে আইএসএসক সমর্থন করার অভিযোগত গ্রেপ্তার করা হয়েছে ফারুকীক শনিবার হাজোজ স্থানীয় লোকে আটক করে আরক্ষীক গতাইছিল তৌসিফক আইএসএসৰ পতাকা লৈ ৰাজপথেৰে খোজকাঢ়ি গৈ আছিল তৌসিফ সোশ্যাল মিডিয়াত মুকলিভাৱে আইএসএসক সমর্থন কৰিছিল তৌসিফে বিখ্যাত আইএছআইএছক উঠিবলৈ সষ্টম অসম আৰক্ষী আইএছআইএছক সমৰ্থন কৰা আইআইটি গুৱাহাটীৰ ছাত্ৰ জালত পৰাৰ পাছতে এছটিএফৰ কাৰ্যালয়ৰ জৰুৰী বৈঠক বৈঠকলৈ তলব কৰা হৈছিল এছটিএফৰ সকলো বিষয়াক পত্নী টিকট বঞ্চিত হোৱাৰ পাছতে কংগ্ৰেছ বিধায়ক ভৰত নৰহে দলীয় পদ এৰিলে এপিচিচিৰ মিডিয়া বিভাগৰ পদ এৰিলে ভৰত চন্দ্ৰ নৰহে বহুদিন ধৰি এপিচিচিৰ মিডিয়া বিভাগৰ অধ্যক্ষৰ পদত অধিষ্ঠিত হৈ আছিল ভৰত চন্দ্ৰ নৰহ লক্ষীমপুৰত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা লক্ষীমপুৰ ন কংগ্ৰেছী উদয় শংকৰ হাজৰিকাক লক্ষীমপুৰৰ প্ৰাৰ্থিত্ব দিয়া হৈছে উদয় শংকৰ হাজৰিকাৰ লগতে লক্ষীমপুৰ সমষ্টিত প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল প্ৰাক্তন সাংসদ ৰাণী নৰহ লক্ষীমপুৰত টিকট বঞ্চিত ৰাণী নৰহক লৈ প্ৰতিক্ৰিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ৰাণী নৰহৰ দলীয় গুৰুত্ব বিৱৰি কলে ভূপেন বৰাই উদয় শংকৰ হাজৰিকাৰ হৈ ৰাণীয়ে নিৰ্বাচনী প্ৰচাৰ চলাব বুলিও মন্তব্য কৰিলে ভূপেন বৰাই ৰঙাপাৰাত পথ দুৰ্ঘটনাত ভাতৃ ভগ্নীৰ মৃত্যু তীব্ৰবেগী বলেৰ পিকআপ বাহনে মহতিয়ালে বাইক বৰজুলি চাহ বাগিচাৰ কলঘৰৰ সমীপত সংঘটিত হৈছে এই শোকাবহ পথ দুৰ্ঘটনাটো তেজপুৰ আৰক্ষীক চেলেঞ্জ দিলে গাড়ীচোৰে এ ডি চিৰ ব্যক্তিগত বাহনলৈ উঠাও হ'ল চোৰ নিশা বাসভৱন চৌহদৰ পৰা চোৰৰ দলে লৈ যায় চৰকাৰী বলেৰ বাহনখন বাহনখন এ ডি চিৰ ৰাজ বৰুৱাই ব্যৱহাৰ কৰিছিল নগাঁৱৰ কচুৱাত বন্য হস্তীৰ আক্ৰমণত গুৰুতৰভাৱে আহত পাহাৰতলী উপ বন সংমণ্ডলৰ বিষয়া চিৰাজ আলী কচুৱা চাংখোলাত পোৱা বন্য হস্তী খেদিবলৈ গৈ গুৰুতৰভাৱে আহত হ'ল চিৰাজ আলী মৰাণৰ পথালী বামত পিঞ্জৰাবদ্ধ নাহৰ ফুটুকি পুৱতি নিশা পিঞ্জৰাবদ্ধ হৈছে দীৰ্ঘদিন ধৰি পথালী বাম আৰু দাঁতি কাষৰীয়া অঞ্চলত পশুধন নিধন কৰি সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল নাহৰ ফুটুকিটোৱে মিজোৰামত অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ হৈছে চম্পাই জিলাৰ জোখো আঠাৰত উদ্ধাৰ হৈছে মাৰণাস্ত্ৰ মেগজিনৰ সৈতে উদ্ধাৰ হৈছে এম ফ'ৰ এছল্ট ৰাইফল এটা জাৰ্মান পিষ্টল দুটা ডাবল বেৰেল ৰাইফল দুটা ছিংগল বেৰেল ৰাইফল বি জাই 5.56 এম এম আৰু ছয় জাই 9 এম এমৰ গুলী গোৱালপাৰাৰ নৱাগত শিমলী টোলা বজাৰত মাটিয়া আৰক্ষীৰ অভিযান অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ বিদেশী সুৰা মাটিয়া থানাৰ অ'চি নিকুমণি চৌধুৰীৰ নেতৃত্বত চলিছিল এই অভিযান মানকাছৰ আলগা গাঁৱৰ মন্দিৰত চুৰি মন্দিৰৰ তলা ভাঙি চুৰে লুটি নিলে লাখটকীয়া সোণৰ আ অলংকাৰসহ দান পাত্ৰৰ ধন আলগাৰ বৰ্মনপাৰা কালী মন্দিৰত সংঘটিত হ'ল এই চুৰিকাণ্ড বিহালীৰ ডিপুখুৰীত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে নিহত এজন আন আন দুজনৰ অৱস্থা অতি সংকটজনক নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত বলেৰ পিকআপ বাহন দিল্লীত যুৱতীক আক্ৰমণৰ ঘটনাত যুৱকক গ্ৰেপ্তাৰ ধৃত 22 বছৰীয়া যুৱকজন আমান 22 মাৰ্চত সংঘটিত হৈছিল এই ঘটনাটো যুৱকজনে কটাৰীৰে আক্ৰমণ কৰিছিল এগৰাকী যুৱতীক কেৰেলাত কাণ্ডৱৰ সৃষ্টি কৰিলে এটা ঘৰচীয়া হাতীয়ে এক শিল্প অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অনা হৈছিল হাতীটো হাতীটোৱে আক্ৰমণ কৰে এটা সহযোগী হাতী কেৰেলাৰ ত্ৰিশুৰত সংঘটিত হৈছে এই ঘটনাটো আহমেদাবাদৰ মলত ভয়ংকৰ অগ্নিকাণ্ড টি আৰ পি মলত সংঘটিত হৈছে অগ্নিকাণ্ডটো জুয়ে আগুৰি ধৰে তিনিটাকৈ অট্টালিকা ঘটনাৰ বাবে অঞ্চলটোত সমাগম ঘটে শ শ লোকৰ অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই আছাম ৰাইফলছৰ 189 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন আছাম ৰাইফলছৰ প্ৰতিষ্ঠা দিৱসক শুভেচ্ছা জনালে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সামাজিক মাধ্যমযোগে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে প্ৰেৰণ কৰিলে শুভেচ্ছা বাৰ্তা গকুলৰ ঘৰত উপস্থিত অপহৃত চন্দন নাৰ্জাৰী 17 ফেব্ৰুৱাৰী তাৰিখে লিডুৰ এটা কয়লা খনিৰ পৰা আলফা স্বাধীনে অপহৰণ কৰি লৈ গৈছিল 3জন যুৱকক তাৰে ভিতৰত আছিল গহপুৰৰ চন্দন নাৰ্জাৰী প্ৰায় 46 দিন আলফা স্বাধীনৰ শিবিৰত দিন কটাইছিল 3জন যুৱকে যুৱকজনে বৰ্ণনা কৰিলে আলফা স্বাধীনৰ শিবিৰত কটোৱা দিনবোৰৰ কথা অপহৃত চন্দনৰ ঘৰত উপস্থিত হোৱাৰ পাছতে অঞ্চলটোত আনন্দৰ বন্যা গোৱালপাৰাত পথ নিৰ্মাণত দুৰ্নীতি সিধাবাৰী গাঁও পঞ্চায়তৰ প্ৰতিনিধিৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ প্ৰায় 16 লাখ টকা আবণ্টনৰ পাছতো মেৰামতি নহ'ল শিমলী টোলা গড়কাপ্তানী পথৰ পৰা ডাবৰ পথাৰলৈ যোৱা পথছোৱা মুখ্যমন্ত্ৰীৰ আগমনক লৈ বৰপেটাৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ ঘৰত ব্যাপক আয়োজন মুখ্যমন্ত্ৰীয়ে অগপ প্ৰাৰ্থীজনক ঘৰত গ্ৰহণ কৰিলে দুপৰীয়াৰ আহাৰ পিঠে পিঠে প্ৰস্তুত কৰা হ'ল ব্যঞ্জন নিৰ্বাচনী মন্ত্ৰণালয় নামনিত মুখ্যমন্ত্ৰী বঙাইগাঁৱৰ ঢালিগাঁৱৰ মিত্ৰজোঁটৰ অংশীদাৰ ইউ পি পি এল বিজেপি অগপৰ নেতাকৰ্মীৰে মুখ্যমন্ত্ৰীগৰাকীয়ে বৈঠক অনুষ্ঠিত কৰিলে মিত্ৰদলৰ নেতাকৰ্মীৰে মত বিনিময় কৰিলে মুখ্যমন্ত্ৰীয়ে কোকৰাঝাৰৰ লোকসভা সমষ্টিত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ জয়ক লৈ আত্মবিশ্বাসী মুখ্যমন্ত্ৰী জয়ন্ত বসুমতাৰী প্ৰায় 2,50,000 ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী মুখ্যমন্ত্ৰী
পঞ্চায়েতৰ অৰ্জুনৰ প্ৰসংগ টানি আনি নিৰ্বাচনী লক্ষ্যৰ কথা কলে মুখ্যমন্ত্ৰীয়ে বিজেপিৰ লক্ষ্য 13খন আসন ইয়াৰে 11টা সমষ্টিত জয় নিশ্চিত বুলি দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ কাজিৰঙাৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ টাছাৰ অথন্তৰ মানে বিধ্বস্ত কৰা দৃশ্যৰ দুৰ্ঘটনাত পতিত হল সাংসদগৰাকীৰ কণ্ঠৰ বাহন শাসকীয় দলৰ প্ৰাৰ্থীয়ে দেখিলে উন্নয়নৰ স্বৰূপ সালাকাটিত মুকলি কোকৰাঝাৰ জিলা অগপৰ কাৰ্যালয় লোকসভা সমষ্টিটোত মিত্ৰজোঁটৰ জয়ন্ত বসুমতাৰীৰ জয়ক লৈ আত্মবিশ্বাসী অগপ নেতা কৰ্মীসকল একেলগে প্ৰচাৰত নামিছে বিজেপি UPPL আৰু অগপ কলাগুৰুক লৈ বিতৰ্কিত মন্তব্য কৰা আমিনুল ইছলামৰ মন্তব্যক সমৰ্থন বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ আমিনুল ইছলামে তথ্য সহকাৰে কোৱা বুলি দাবী IDFৰ বিধায়কগৰাকীৰ আমিনুল ইছলাম খিলঞ্জীয়া বুলি চাৰ্টিফিকেট দিলে কৰিমুদ্দিনে সুৰেশ বৰাই ইফতাৰ কৰিলে ভোট নাপায় প্ৰাৰ্থী প্ৰক্ষেপ কৰা তিনিওটা সমষ্টিতে AIDFৰ জয় দাবী বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ নগাঁৱত 1,00,000 ভোটৰ ব্যৱধানত জয় দাবী কৰিমুদ্দিনৰ আভিয়ানৰ বিজেপিৰ যোগদান সভা আম আদমী পাৰ্টী 5 কৰোৰ অধিক নেতা কৰ্মীয়ে যোগদান কৰে বিজেপি জিলা বিজেপিৰ কাৰ্যালয়ত অনুষ্ঠিত হয় যোগদান সভা মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং দিফু লোকসভাৰ বিজেপি প্ৰাৰ্থী অমৰ সিং টিছৰ উপস্থিতিত যোগদান সভা কোটা কম্বল দিয়া দলক ভোট নিদিবলৈ আহ্বান মন্ত্রী পীযুষ হাজৰিকাৰ 10 বছৰে গৌৰৱ গগৈ নিজৰ সমষ্টিতে একো নকৰিলে বুলিও মন্তব্য মন্ত্ৰীজনৰ কংগ্ৰেছৰ শাসনকালত উন্নয়ন নোহোৱা বুলি দাবী পীযুষৰ মৰিয়নী স্বাধীনতা সংগ্ৰামী বিৰচা মুণ্ডাৰ প্ৰতিমূৰ্তিত মাল্যপ্ৰদায়েৰে শ্ৰদ্ধাঞ্জলি সাংসদ গৌৰৱ গগৈ পদপথৰ ক্ষুদ্ৰ ব্যৱসায়ীৰ সৈতে বাৰ্তালাপো কৰে যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে নিৰ্বাচনৰ প্ৰাক্তনৰ চাহ শ্ৰমিকৰ প্ৰতিবাদ ভিন্ন সমস্যা সমাধানৰ দাবীত প্ৰতিবাদত নামিল যোৰহাটৰ 4খন চাহ বাগিচাৰ শ্ৰমিকসকল প্ৰতিবাদমুখৰ অসম চাহ নিগমৰ অধীনস্থ হাতীগড় বাগধৰা মুৰমুৰীয়া চিনামৰা চাহ বাগিচা কালৰ প্ৰতিষ্ঠা ৰকিবুল হুছেইনক শুভেচ্ছা মুখ্যমন্ত্ৰী ধুবুৰীত ৰকিবুল হুছেইনৰ জিক আজমৰ পৰাজিত হওক তাৰে কামনা মুখ্যমন্ত্ৰী কংগ্ৰেছ জিকিলে ধুবুৰীতে জিকিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য গুৱাহাটীত ভাৰত আৰু আফগানিস্তানৰ ফুটবল দলৰ অনুশীলন 26 মাৰ্চত গুৱাহাটীত অনুষ্ঠিত হ'ব ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেল সন্ধিয়া 7 বজাত আৰম্ভ হ'ব ভাৰত আফগানিস্তানৰ হাই ভল্টেজ মেচ কংগ্ৰেছে প্ৰকাশ কৰিলে চতুৰ্থখন প্ৰাৰ্থী তালিকা দেশৰ 45টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা বাৰাণসীত প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে যুঁজিব কংগ্ৰেছৰ উত্তৰ প্ৰদেশ কংগ্ৰেছ সভাপতি অজয় ৰায় চতুৰ্থখন তালিকা দিগ্বিজয় সিং কাৰ্তি চিদাম্বৰমৰ নাম এবাৰ প্ৰাৰ্থিত্ব কৰ্তন হ'ব পাৰে বিজেপি কেইবাগৰাকীও হাই প্ৰফাইল নেতাৰ শনিবাৰে বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত লোৱা হৈছে এনেবোৰ সিদ্ধান্ত শনিবাৰে দুপৰ নিশা পৰ্যন্ত বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হয় ঈদৰ জুমাৰ পৰাই চৰকাৰে সল চলাইছে দিল্লীৰ মুখ্যমন্ত্ৰীয়ে দিল্লী মুখ্যমন্ত্ৰী হিচাপে কাৰাগাৰৰ পৰা প্ৰথমটো নিৰ্দেশ দিলে অৰবিন্দ কেজৰিৱালে দেওবাৰে পুৱাই জল মন্ত্ৰালয়ক ঈদৰ জুমাৰ পৰাই অৰবিন্দ কেজৰিৱালে দিলে নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ অৰবিন্দ কেজৰিৱাল নিৰ্বাচনৰ পূৰ্বে গ্ৰেপ্তাৰ তথা ঈদৰ জিম্মা অবৈধ বুলি অভিযোগ তুলি দিল্লী উচ্চ ন্যায়ালয়ত গোচৰ তৰিলে কেজৰিৱালে জৰুৰীভাৱে শুনানিৰ আবেদন কেজৰিৱালৰ সত্ৰনগৰী বৰপেটা দৌল মহোৎসৱ উপলক্ষে মুকলি পথত হোলী গীত প্ৰতিযোগিতা হোলীৰ সুৰত মতলীয়া বৰপেটাবাসীৰ মন প্ৰাণ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে ভিৰ কৰিছে বৰপেটা সত্ৰত দেওবাৰৰ পৰা বৰপেটা দৌল মহোৎসৱ বৰপেটা সত্ৰত 24, 25 আৰু 26 মাৰ্চত 3 দিনীয়াকৈ অনুষ্ঠিত হ'ব দৌল মহোৎসৱ 24 মাৰ্চ দেওবাৰে বহ্নোৎসৱ 25 মাৰ্চ সোমবাৰে ভৰদৌল আৰু 26 মাৰ্চ মঙলবাৰে অনুষ্ঠিত কৰা হ'ব কুৱেৰি বা ফাকুৱা উত্তৰ প্ৰদেশৰ মথুৰা বৃন্দাবনত হোলীৰ আনন্দ শ্ৰী প্ৰিয়কান্ত জু মন্দিৰত উদযাপন কৰা হল হোলী নানা ৰঙী আবিৰৰ লগতে কৃত্ৰিম বৰষুণৰ সৃষ্টি কৰি উপস্থিত লোকে উপভোগ কৰিলে হোলীৰ আনন্দ দৃশ্য দেখুৱাম নেপালৰ কাঠমাণ্ডুৰ হোলীৰ বাবে দেশখনত সৃষ্টি হৈছে উৎসৱমুখৰ পৰিৱেশৰ আবিৰৰ ৰঙৰ সৈতে একাকাৰ হৈ পৰিছে সকলো লোক নেপালৰ প্ৰান্তে প্ৰান্তে হোলীৰ আনন্দ এবাৰ দেখুৱাম দিল্লীৰ হোলীৰ বজাৰৰ দৃশ্য হোলীৰ সামগ্ৰীৰে ভৰি পৰিছে দিল্লীৰ পদপথকে ধৰি বজাৰসমূহ আবিৰকে ধৰি হোলীৰ সামগ্ৰী ক্ৰয় কৰিবলৈ ভিৰ লাগিছে এতিয়া দিল্লীবাসীয়ে ত্ৰিপুৰাৰ আগৰতলা দৌল পূৰ্ণিমা উদযাপনৰ ব্যাপক প্ৰস্তুতি ইতিমধ্যে ৰাজ্যখনৰ প্ৰান্তে প্ৰান্তে আৰম্ভ হৈছে ফাকুৱা উৎসৱ সোমবাৰে উদযাপন কৰা হ'ল দৌল পূৰ্ণিমা ৰঙিয়াৰ পূব চিতাৰা দৌল যাত্ৰা মহোৎসৱ 103টা বৰ্ষ গৰকিছে চিতাৰাৰ দৌল যাত্ৰা মহোৎসৱে শনিবাৰৰ পৰা 5 দিনীয়াকৈ আয়োজন কৰা হৈছে দৌল যাত্ৰা মহোৎসৱ দ্বিতীয় দিনা অনুষ্ঠিত হয় চিত্ৰাংকন প্ৰতিযোগিতা হোলীৰ বজাৰত কদৰ বাঢ়িছে মোদী মাৰ্কা ফিচকাৰী তেজপুৰৰ বজাৰত ৰং বিৰঙৰ নানা নাবিৰৰ লগতে উপলব্ধ ফিচকাৰী দেখিবলৈ পোৱা গৈছে প্ৰধানমন্ত্ৰী মোদীৰ ফটোৰ লগতে বিজেপিৰ দল আৰু দলটোৰ প্ৰতীক চিহ্ন পদুম উত্তৰ গুৱাহাটী বিল হঙনি বৰনামঘৰত 3 দিনীয়াকৈ দৌল উৎসৱ পালন কৰা হ'ব দেওবাৰে সন্ধিয়া মেঘদা পৰ্বৰে আৰম্ভ দৌল উৎসৱৰ লগতে সংগতি ৰাখি আয়োজন বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠানৰ 26 মাৰ্চত ধৰ্মীয় শোভাযাত্ৰাৰে সামৰণি পৰিল দৌল উৎসৱ হাজত 29 সংখ্যক দৌল মহোৎসৱ কয়াজেনী দৌলবৰী গোপালথান প্ৰাংগণত 2 দিনীয়া কাৰ্যসূচীৰে দৌল মহোৎসৱ দৌল উৎসৱৰ প্ৰথম দিনা পতাকা উত্তোলনৰ পিছতে ভাগৱত পাঠ আৰু ধৰ্মীয় শোভাযাত্ৰা উলিওৱা হয়
হলিৰ সামগ্ৰীৰে ভৰিছে বাইহাটা চাৰিআলি বজাৰ বাইহাটা চাৰিআলিৰ দোকানসমূহত দেখা গ'ল গ্ৰাহকৰ ভিৰ বিভিন্ন ৰঙৰ ফাকুৱাৰ লগতে গ্ৰাহকসকলে ক্ৰয় কৰিছে বিভিন্ন আকৃতিৰ ফিচকাৰী মাস্ক আদি উত্তৰ প্ৰদেশৰ অযোধ্যাত হোলীৰ আনন্দ ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ পাছত অযোধ্যাত প্ৰথমটো হোলী ভক্তসকলে শ্বেয়াৰ কৰিলে ৰামলালাৰ মূৰ্তিৰ লগতে নিজৰ ফটো হোলী গ্ল' থপ থপ অযোধ্যা রঙৰ উৎসৱ ফাকুৱাক লৈ বাক্সাৰ পাৰ ভঙা উচা নানা ৰঙীয়া আবিৰে পৰিপূৰিছে বাক্সাৰ বজাৰ বিভিন্ন ৰঙৰ ফাকুগুৰি ফিচকাৰী আদি ক্ৰয় কৰিবলৈ ভিৰ লাগিছে গ্ৰাহকৰ গোৱালপাৰাত হোলীৰ আনন্দ বিভিন্ন ধৰণৰ ৰং আৰু আবিৰে পৰিপূৰিছে দোকানসমূহ পুৱাই নানা ৰঙীয়া আবিৰ ফিচকাৰী আদি কিনিবলৈ বজাৰত ভিৰ কৰিলেহি গ্ৰাহকসকলে হোলীৰ সামগ্ৰীৰে ভৰিছে গহপুৰ বজাৰ বিবিধ ৰঙৰ ফাকুগুৰি ফিচকাৰী ৰঙীন টুপি ইত্যাদিৰে উভৈনদী হৈ পৰিছে বজাৰ গ্ৰাহকসকলে ফাকুৱা ক্ৰয় কৰিবলৈ ভিৰ কৰিছেহি বিপণীসমূহত লেহত সেনা জোৱানৰ সৈতে হোলী উদযাপন প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ সেনা জোৱানৰ সৈতে হোলী খেলিলে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে চিয়াচেনত হোলী উদযাপনৰ কথা আছিল যদিও বেয়া বতৰৰ বাবে লেহতে প্ৰতিৰক্ষা মন্ত্ৰীয়ে উদযাপন কৰিলে হোলী ছত্তীশগড়ত হোলীৰ আনন্দ হোলী উপলক্ষে দন্তেৱাড়াৰ ফাগুন মৈদত পৰিৱেশন কৰা হল গনৱাৰ মাৰ নৃত্য অনুষ্ঠান এটা অনুষ্ঠান চাবলৈ ভিৰ কৰিছে ভিন্ন প্ৰান্তৰ লোকে হোলী উদযাপন ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ৰায়পুৰৰ এক হোলীৰ অনুষ্ঠানত অংশগ্ৰহণ কৰে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী বিষ্ণু দেউচাই হোলীৰ আনন্দত আত্মহাৰা হৈ পৰিল মুখ্যমন্ত্ৰী বিষ্ণু দেউচাই হোলী গীতৰ তালে তালে নাছিলে মুখ্যমন্ত্ৰী হোলী উদযাপনৰ উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামে দেৰাদুনৰ চৰকাৰী আৱাসত মুখ্যমন্ত্ৰীগৰাকীয়ে উদযাপন কৰিলে হোলী মৰিয়নীত কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ নিৰ্বাচনী প্ৰচাৰ মৰিয়নীৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানলৈ গৈছে প্ৰাৰ্থীগৰাকী কংগ্ৰেছ প্ৰাৰ্থীগৰাকী কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে সাংসদ গৌৰৱে জাতিগত প্ৰমাণ পত্ৰক লৈ বিতৰ্কৰ মাজতে নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰৰ সাংসদ নৱকুমাৰ শৰণীয়াৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ ফকিৰা গ্ৰাম অঞ্চলত গাঁৱে গাঁৱে ভোট ভিক্ষা সাংসদগৰাকীয়ে তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ অভিযোগ তুলিলে সাংসদ শৰণীয়াই তপন কুমাৰ গগৈৰ হৈ মাজুলীত মন্ত্ৰী পীযুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী প্ৰচাৰ চলাই পীযুষ হাজৰিকাৰ দাবী যোৰহাটত 2-2.5 লাখ ভোটত জয় হ'ব তপন কুমাৰ গগৈ গোসাইগাঁৱৰ ৰঙাগাঁও সমূহীয়া গীৰ্জাত প্ৰাৰ্থনা বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰী পাম দেওবাৰে উপলক্ষে গোসাইগাঁৱৰ ৰঙাগাঁৱত উপস্থিত হাগ্ৰামা মহিলাৰী হাগ্ৰামা সংগ দিলে বি পি এফৰ কেইবাগৰাকীও নেতাই মৰাণৰ খোৱাং হালদিবাৰী ঐতিহাসিক হালদিবাৰী নগৰ থানত এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হয় বছৰেকীয়া ৰাজহুৱা সভা প্ৰত্যেক বছৰৰ চ'ত মাহত অনুষ্ঠিত হোৱা এই বছৰেকীয়া ৰাজহুৱা সভাখনত উজনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম ঘটে কোকৰাঝাৰ সমষ্টিত অবড়ো সুৰক্ষা সমিতিৰ প্ৰাৰ্থী জোন দাসৰ প্ৰচাৰ সৰ্বশক্তিৰে প্ৰচাৰত নামিছে জোন দাস বি পি এফ আৰু ইউ পি পি এল দলৰ বঞ্চনাৰ বিৰুদ্ধে সৰব প্ৰাৰ্থীগৰাকী তিনিচুকীয়াৰ হোটেলত আপৰ বৈঠক দিল্লীৰ শাসন আৰ্হি শীৰ্ষক বিষয়ৰ ওপৰত আলোচনাত উপস্থিত থাকে দিল্লীৰ ডিমাৰপুৰ সমষ্টিৰ বিধায়ক দিলীপ কুমাৰ পাণ্ডে আলোচনাত অংশগ্ৰহণ ডিব্ৰুগড় লোকসভা সমষ্টিৰ আপৰ প্ৰাৰ্থী মনোজ ধানমাৰৰ গেৰুৱা বসন পিন্ধিলে প্ৰাক্তন বায়ুসেনা মুৰব্বী অৱসৰপ্ৰাপ্ত এয়াৰ চীফ মাৰ্শ্বেল আৰ কে এছ ভাদৌৰিয়াই বিজেপিৰ সাধাৰণ সম্পাদক বিনোদ ৰাৱতে আৰু কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰৰ উপস্থিতিত বিজেপিক যোগদান কৰিলে প্ৰাক্তন বায়ুসেনা মুৰব্বীগৰাকীয়ে ভোটদানৰ বাবে সাজু গোৱালপাৰা জিলাৰ নতুন ভোটাৰসকল গোৱালপাৰা জিলাত 18-19 বছৰ বয়সৰ যুৱ ভোটাৰৰ সংখ্যা 22,022গৰাকী ভোটাধিকাৰক লৈ নতুন ভোটাৰসকলে প্ৰকাশ কৰিলে মতামত ৰকিবুল হাছানৰ অনুপস্থিতিক লৈ অভাৱ অনুভৱ কৰিছে নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ এই কথা তেওঁ অকপতে স্বীকাৰ কৰিছে বদৰুদ্দিন আজমল পৰাজিত হলে সাম্প্ৰদায়িক ৰাজনীতিৰ পৰা এ আই ডি এফ এঘৰীয়া হ'ব বুলিও মন্তব্য কৰিলে বৰচলা সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ প্ৰচাৰ কেইবাখনো প্ৰচাৰ সভাত অংশগ্ৰহণ প্ৰাৰ্থীগৰাকীৰ বৰচলা সমষ্টিৰ সকলোতকৈ বেছি ভোট দিয়া বুথে লাভ কৰিব পুৰস্কাৰ বুলি ৰঞ্জিত দত্তই ঘোষণা কৰে ধুবুৰী লোকসভা সমষ্টিৰ তুংগত অগপৰ প্ৰচাৰ বঙাইগাঁৱৰ সৃজনগাম বিধানসভা সমষ্টিৰ লেংটিচিঙাত জনসভা অগপ প্ৰাৰ্থী জাভেদ ইছলামৰ আশা কৰাতকৈ বেছি ভোট লাভ কৰাৰ দাবী অগপ প্ৰাৰ্থীগৰাকীৰ অষ্ট্ৰেলিয়াত 2024 চনৰ বাবে মোদী শীৰ্ষক অভিযান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সমৰ্থকসকলে আৰম্ভ কৰিছে এই অভিযান এই অভিযানে সামৰিব অষ্ট্ৰেলিয়াৰ 7খন গুৰুত্বপূৰ্ণ চহৰ ছিডনীৰ হাৰ্বাৰ ব্ৰিজৰ পৰা এই অভিযান আৰম্ভ হয় একেলগে ডিব্ৰুগড় সমষ্টিৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰেণ জ্যোতি গগৈ মৰাণৰ খোৱাং হালদিবাৰী নগৰ থানাৰ ৰাজহুৱা সবাহত একেলগে দেখিবলৈ পোৱা গ'ল দুয়োগৰাকীকে দুয়োগৰাকীয়ে পৃথকে পৃথকে সেৱা ল'লে থানত
মুখ্যমন্ত্রী আগমনক লৈ ফনিপুখন চৌধুরী ঘৰত ব্যাপক আয়োজন বিটেবিটে প্ৰস্তুত কৰা হল ব্যঞ্জন বৰপেটাৰ অগপ পাৰ্টি ফনিপুখনৰ ঘৰত মুখ্যমন্ত্রী গ্ৰহণ কৰিলে দুপৰীয়া আহাৰ ডিব্ৰুগড় একেলগে নিৰ্বাচনী প্ৰচাৰ লৰেনজ্যোতি গগৈ আৰু অখিল গগৈ লৰেনজ্যোতি হৈ সুকাফা ভৱনত দলীয় নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে অখিল গগৈ সভাত অংশগ্ৰহণ বহু দলীয় সমৰ্থকৰ এবার বিধানসভা নির্বাচন খেলিবলে হাজু প্রাক্তন সাংসদ আর পি শর্মা লোকসভা নির্বাচনের দলীয় প্রার্থিত্ব নোপোক লো আক্ষেপ নাই কংগ্রেস নেতাগীর কংগ্রেসের নির্বাচনী পুঁজির অভাব বলে কলে আর পি শর্মায় মরিয়নীত নির্বাচনী প্রচারের মাজতে সমর্থকর সহ সেলফি ললে যোরহাট লোকসভা সমষ্টির কংগ্রেসের প্রার্থী গৌরবে সমর্থকর সহ সেলফি লয় আনন্দিত সাংসদ গৌরব কোকরাঝারত মিত্রজোঁটর প্রার্থীক জয়ী করাবলে তৎপর বিজেপি মিত্রজোঁটর প্রার্থী জয়ন্ত বসুমতারীক জয়ী করাবলে বৈঠক বিজেপি আর ইউপিপিএলর দল গঠন করা হয়েছে নির্বাচনী স্টেয়ারিং কমিটি শিবসাগর প্রেস ক্লাবত বিজেপির বিরুদ্ধে নাগরিক সমাজের সংবাদমেল সাংসদ বিশিষ্ট সাংবাদিক অজিত কুমার ভূঁইয়া ভারত জৌৰ অভিযানের পরেশ মালাকার অধিবক্তা শান্তনু বৰঠাকুৰৰ সংবাদমেল সম্বোধন বিধানসভা নির্বাচনের প্রার্থী তালিকা প্রকাশ সিকিম প্রদেশ কংগ্রেস কমিটির হাইকমান্ডর অনুমোদনের পাশত কংগ্রেসে ঘোষণা করেছে 18 জনীয় প্রার্থী তালিকা 19 এপ্রিলত অনুষ্ঠিত হব সিকিমের বিধানসভা নির্বাচন মতদ্রবা থানর নরুয়া সত্রর সত্রাধিকার দেবানন্দ দেবগোস্বামীর দেহাবসান গুরুজনার জন্মস্থানত আয়োজিত দৌল মহোৎসবের প্রাক্ষণত সত্রাধিকার মৃত্যুর খবরে মর্মাহত করে তুলেছে নগরবাসীক রাশিয়ায় মুক্তি করলে গ্রেপ্তার করা সন্ত্রাসবাদী প্রথমটি ভিডিও শুক্রবার নিশা রাশিয়ার মস্কোত আইসিছ সন্ত্রাসবাদী ভয়ঙ্কর আক্রমণ চলাইছিল বর্তমানে গ্রেপ্তার করা হয়েছে 11টা সন্ত্রাসবাদীক ত্রিপুরার দম্বু জলাশয়ত সন্ধানহীন 4 মাছমরিয়া উদ্ধার হয়েছে এজন মাছমরিয়ার মৃতদেহ হঠাৎ অহা ঘূর্ণি বতাহর সন্ধানহীন হয়ে পড়ে 4জন মাছমরিয়া গন্ডাচরা মহকুমার দম্বু জলাশয়ত এই ঘটনা সংঘটিত হয়েছে বৰপথাৰ বিধ্বংসী ধুমুহাৰ তাণ্ডৱ হঠাৎ অহা এজাক প্ৰবল ধুমুহাই মুহূৰ্তৰ ভিতৰতে বৰপথাৰৰ ভিন্ন প্ৰান্তত ক্ষতি সাধন কৰে ধুমুহাই উৰুৱাই নিলে দিবানৈশ ক্ৰিকেট প্ৰতিযোগিতাৰ পেণ্ডেলৰ লগতে লাইটৰ পষ্টসমূহ মেৰাপানী সীমান্তত ধুমুহাৰ তাণ্ডৱ কাছমাৰী বিয়া কৰোৱা টনাজানত ধুমুহাই উৰুৱাই নিলে বহু পৰিয়ালৰ ঘৰ দুৱাৰ ধুমুহাই উভালি পেলাই বহু গছ ঘৰ দুৱাৰ হেৰুৱাই দিশহাৰা হৈ পৰে বহু পৰিয়াল তামুলপুর জেলা ক্রিকেট একাডেমির উদ্যোগত দেওবারের পর তৃতীয় বার্ষিক ক্রিকেট লীগের খেল আরম্ভ তামুলপুর উচ্চতর মাধ্যমিক বিদ্যালয় খেলপথারত আরম্ভ হয় এই লীগের খেল খেলখনত তামুলপুর জেলার 8টা দলে অংশগ্রহণ করে মহানগরীর ধারাপুরত বিশ্বর শান্তির মহাবিষ্ণু যজ্ঞ অনুষ্ঠিত হয় এবার মহাবিষ্ণু যজ্ঞ ভরি দিলে একাদশ বর্ষত ধারাপুরত 4দিনিয়া কার্যসূচী অনুষ্ঠিত হল মহাযজ্ঞ পূজা মহাযজ্ঞত অংশ লৈছে কেইবাগৰাকীও পুরোহিতে শংকৰী কৃষ্টিৰে উখল মাখল কৰিয়াবৰৰ হাতবৰ হাজাৰী ভাওনা উৎসৱ উপলক্ষে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে হাতবৰত হাতবৰত হাজাৰ মন্দিৰ প্ৰাংগণত 3দিনীয়া কাৰ্যসূচীৰে হাজাৰী ভাওনা উৎসৱ গহপুৰত আটক হৈছে 3 ড্ৰাগছ আসক্ত যুৱক গহপুৰৰ অসম অৰুণাচল সীমান্তৰ ৰাজগড়ত আৰক্ষীয়ে অভিযান চলাই 3জন যুৱকক আটক কৰিবলৈ সক্ষম হয় যুৱককেইজনৰ পৰা কেইবাটাও ড্ৰাগছৰ কণ্টেইনাৰ উদ্ধাৰ কৰা হৈছে আজি বিধ্বংসী অগ্নিকাণ্ড নকুচিৰ এন এছ পল এণ্ড টিউব উদ্যোগিক পামত বিধ্বংসী জুই দপদপকৈ জ্বলি উঠিল উদ্যোগটোত ৰখাই থোৱা 3খনকৈ বাহন বিধ্বংসী জুইত ভস্মীভূত হৈছে প্ৰায় 2 কোটি টকাৰ সামগ্ৰী জয়ক লৈ আত্মবিশ্বাসী শোণিতপুৰ কংগ্ৰেছ পাৰ্টী প্ৰেমলাল গঞ্জু ভিন্ন ইছ্যু লৈ ভোটৰ কাষ চাপিছে প্ৰাৰ্থীগৰাকীয়ে আম আদমী পাৰ্টীক লৈ প্ৰতিক্ৰিয়া প্ৰেমলাল গঞ্জু হলিয়া সামগ্রীয়ে ভরেছে ফাঁসি বাজার বিভিন্ন রঙের ফাঁকুয়ার সমাহার ঘটিছে ফাঁসি বাজারত হলিয়া সামগ্রী ক্রয় করবলে ফাঁসি বাজার ভিড় করেছে ভিন্ন প্রান্তর লোকে উত্তর গুয়াহাটী দৌল গোবিন্দ মন্দিরত দৌল উৎসব সন্ধ্যা মেঘতা পর্বরে দৌল উৎসবের কার্যসূচী আরম্ভ হয়েছে 5দিনের কার্যসূচীরে আয়োজন করা হয়েছে দৌল উৎসব বঙ্গাইগাঁও জেলা বিজেপি কার্যালয়ত উপস্থিত হল মুখ্যমন্ত্রী দলীয় নেতা কর্মীসকলের সঙ্গে বৈঠকত বহিল মুখ্যমন্ত্রীগী বৈঠকত নির্বাচনী মন্ত্রণা দিলে মুখ্যমন্ত্রী নলবাৰীর হরিপুৰৰ 27নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুর্ঘটনা বাইক আৰু চাৰিচকীয়া বাহনৰ মাজত সংঘৰ্ষ দুর্ঘটনাত আহত হৈছে 2 বাইক আৰোহী গুৰুতৰভাৱে আহত চাৰিচকীয়া বাহনখনৰ এগৰাকী মহিলা লাহৰীঘাটত নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ বালিডংগা জৰিবৰ আৰু বৰালিমাৰীত সংখ্যালঘু অধ্যুষিত অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলায় সুৰেশ বৰাই একেৰাহে দুবাৰকৈ পৰাজিত প্ৰাৰ্থীক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে প্ৰাৰ্থিত্ব
উত্তর প্রদেশ কংগ্রেস সভাপতি অজয় রায়ক বারাণসী সমষ্টির প্রার্থিত্ব কংগ্রেসের তৃতীয়বারের বাবে মোদীর বিরুদ্ধে যুঁজিব অজয় রায়। সমষ্টিয়ে সমষ্টিয়ে তুঙ্গত নির্বাচনী প্রচার অভিযান, ডিব্রুগড়ত তৎপরতা সর্বানন্দ সোণোৱালের, নগাঁওত নগরে চহরে ঘুরেছে প্রদ্যুৎ বরদলাই আর সুরেশ বরা, প্রার্থিত্ব পায় লক্ষিমপুর সমষ্টিত নামিছে কংগ্রেসের উদয় শঙ্কর। ভোটদানের সাজু দেশের ভোটার সকল, 19 এপ্রিলের পর দেশত অনুষ্ঠিত হব নির্বাচন, সমগ্র দেশত 7টা পর্যায়ত অনুষ্ঠিত হব নির্বাচন, 3টা পর্যায়ত সম্পন্ন হব লোকসভা নির্বাচন, 19 এপ্রিল, 26 এপ্রিল আর 7 মে ভোটযুদ্ধ। ইয়ারে খুঁজে দুটো সংবাদের বাবে দিয়ে আলোচনা। নমস্কার।